মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পৰা মই অলপ সময় পাইছোঁ, তো সেইকাৰণে তোমালোকৰ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ দুইটাৰে তোমালোকৰ ভিডিঅ'বিলাক আজিৰ পৰা দিম আৰু। তো তোমালোকে কি কৰিবা, এতিয়া যিহেতু ছেকেণ্ড ইয়াৰলৈকে আৰু 3 দিন আছে, তো সেইকাৰণে ছেকেণ্ড ইয়াৰৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকক দিবলৈ ওলাইছোঁ। তাৰপিছত ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ইয়াৰ দুইটাৰে ভিডিঅ' তোমালোকে পাই থাকিবা। এনেকুৱা নহয় যে ছেকেণ্ড ইয়াৰৰ অনলি দিম, তো ফাৰ্ষ্ট ইয়াৰৰ মাজে মাজে ফাৰ্ষ্ট ইয়াৰৰ তোমালোকে ভিডিঅ' পাবা। এতিয়া আজি আমি কি কৰিছোঁ, ছেকেণ্ড ইয়াৰৰ প্ৰিভিয়াছ ইয়াৰত কোনবিলাক কুৱেশ্যন বেছিকৈ আহি আছে সেইবিলাক আমি ডিছকাশ্যন কৰিম ইয়াতে। যে আগতে তোমালোকৰ কেনেকুৱা টাইপৰনো কুৱেশ্যনবিলাক ইমান বছৰে তোমালোকৰ আহি আছে সেইবিলাক আমি ডিছকাশ্যন কৰিম। তো তোমালোকে ভালদৰে শুনি থাকিবা, তো ইজিলি তোমালোকৰ মনত ৰৈ যাব, তো ৰিভাইজ হৈ যাব। তোমালোকে অলৰেডি পঢ়িয়ে আছে যিহেতু। তো এতিয়া চোৱা, আমাৰ প্ৰথম বেছিকৈ অহা কুৱেশ্যনটো আমি এইখিনি টপিকৰ ওপৰত এটা কুৱেশ্যন তোমালোকে হয়তো পাব পাৰা। তো বেছিকৈ মানে আহি থকা কুৱেশ্যনৰ ভিতৰত যে পৃষ্ঠকেন্দ্ৰিক একক কোষৰ বাবে ফৰ FCC ইউনিট চেল, FCC ইউনিট চেলৰ কাৰণে এটা সূত্ৰ আছে, দাঁতি দৈৰ্ঘ্য দাঁতি দৈৰ্ঘ্য এৰে বুজায় ইকুৱেল টু আৰ মানে হ'ব কি, আৰ মানে হ'ব ৰেডিয়া মানে ব্যাসাৰ্ধ, গোলকৰ ব্যাসাৰ্ধ আৰ হৈ গ'ল। তোমালোকৰ দাঁতি দৈৰ্ঘ্য আৰু ব্যাসাৰ্ধ আৰৰ মাজত এটা সম্পৰ্ক আছে, = 4r/√2। এইটো কাৰ কাৰণে, FCCৰ কাৰণে, FCC ইউনিট চেলৰ কাৰণে। চ' এই সূত্ৰটোত তোমালোকৰ কি কৰে, অংক কৰা আহে। যেনে আৰৰ মান, ব্যাসাৰ্ধৰ মান যদি দিয়াই থাকে, ধৰি লৈছোঁ 4 এনে ধৰি লৈছোঁ আৰু 1.44 পিকোমিটাৰ। তো পিকোমিটাৰক তোমালোকে মিটাৰলৈ নিলে 10⁻⁻12 পূৰণ কৰিব লাগিব। 1.44 × 10⁻12 পিকোমিটাৰ হ'ব তেতিয়া। চ' মিটাৰত লৈ যাবা, তাৰপিছত আৰৰ ঠাইত এইখিনি মান বহুৱাই দিবা, দিলে আমি দাঁতি দৈৰ্ঘ্য পাই যাম। তো এনেকুৱা এটা অংক আহে। তাৰপিছত তোমালোকৰ দেহকেন্দ্ৰিক একক কোষৰ বাবে মানে ফৰ BCC ইউনিট চেলৰ কাৰণে দাঁতি দৈৰ্ঘ্য আৰু গোলকৰ ব্যাসাৰ্ধ আৰৰ মাজত এটা সম্পৰ্ক আছে, = 4r/√3। দুইটাই প্ৰায় একেই হয় সূত্ৰ, কিন্তু ইয়াত √2 আছে, ইয়াত √3 আছে, সেইটো তোমালোকে মনত ৰাখিবা। তো এইটোৰ ওপৰতো তোমালোকৰ আহিব পাৰে অংক। তাৰপিছত নেক্সট তোমালোকৰ থাকিব চোৱা, BCC মানে হ'ব দেহকেন্দ্ৰিক একক কোষ। দেহকেন্দ্ৰিক একক কোষত থকা মুঠ পৰমাণুৰ সংখ্যা কিমান, 2টা হৈ গ'ল। এইটো কেলকুলেশ্যন কৰা আহিব পাৰে তোমালোকৰ। আৰু দেহকেন্দ্ৰিক একক কোষত থকা সংকুলন দক্ষতা, পেকিং এফিচিয়েঞ্চি কিমান জানানে, 68%। তো তোমালোকে মনত ৰাখিবা। পৃষ্ঠকেন্দ্ৰিক একক FCC মানে পৃষ্ঠকেন্দ্ৰিক একক কোষত থকা মুঠ পৰমাণুৰ সংখ্যা 4টা। আৰু পৃষ্ঠকেন্দ্ৰিক একক কোষৰ সংকুলন দক্ষতা মানে পৰমাণুবোৰেনো কিমান ঠাই আগুৰি থাকে তাকে সংকুলন দক্ষতা বুলি কয়। চ' সংকুলন দক্ষতা কিমান, 74%। ঠিক সেইদৰে সৰল একক কোষত থকা মুঠ পৰমাণুৰ সংখ্যা 1। আৰু এই এটা পৰমাণুৱেনো কিমান ঠাই আগুৰি থাকে সেইটো হ'ব সংকুলন দক্ষতা কিমান, 52.4%। এতিয়া ইয়াত আৰু এটা কুৱেশ্যন আছে, এই সৰল একক কোষত থকা সংকুলন দক্ষতা, পেকিং এফিচিয়েঞ্চি কিমান, পৰমাণুবোৰে কিমান আগুৰি থাকে, 52.4% আগুৰি থাকে, হৈ গ'ল। এতিয়া এই যে আমি 52.4% সংকুলন দক্ষতা পালোঁ, কেনেকৈ পালোঁ তাক কেলকুলেশ্যন কৰিব দিয়ে, পৰীক্ষাত 3 নম্বৰ দিয়ে। এইটো তোমালোকে ভালদৰে চাবা। কুৱেশ্যনটো হ'ব যে সৰল একক কোষত থকা সংকুলন দক্ষতা তোমালোকৰ কিমান হয় গণনা কৰা, সেনেকৈ তোমালোকক কুৱেশ্যন এটা দিব। তো এইটো কুৱেশ্যন আহিব পাৰে। তো মই এনে ৰাফলি তোমালোকক বুজাই দিছোঁ। চ' ইয়াৰ পিছত আৰু কমন কুৱেশ্যনবিলাক দিম, যে কি সূত্ৰৰ ওপৰত অংক আহিব পাৰে, কেনেকুৱা ধৰণৰ, যেনে এতিয়া BCCত থকা মুঠ পৰমাণুৰ সংখ্যা 2টা, সেইটোও তোমালোকৰ কেলকুলেশ্যন কৰা আহিব পাৰে। বা ডাইৰেক্ট সুধিব পাৰে কেইটা থাকে, তেতিয়া 2টা থাকে বুলি লিখিবা, বা কেলকুলেট কৰি দেখুৱাও তোমালোকক ক'ব পাৰে। আকৌ সৰল একক কোষত থকা সংকুলন দক্ষতা যে ইমান নহয়, সংকুলন দক্ষতা কিমান হয় তাক গণনা কৰা আহিব পাৰে, 3 নম্বৰ দিব পাৰে। চ' দেহকেন্দ্ৰিক একক কোষ, পৃষ্ঠকেন্দ্ৰিক একক কোষ আৰু বিন্দুকৃতি এইখিনি মই দিলোঁ। এতিয়া নেক্সট আকৌ ভিডিঅ' তোমালোকক দি আছোঁ। চ' তোমালোকে চাই থাকিবা।